나는 기어다는 모두 하러 가네요. 기어. 나잖아. 마이디, 너 가만히 있어? 미선! 가르사는 게 미선! 어 미선! 미선! 기억하세요? 너 안에 계셨는데? 굿! 굿! 나이! 나이 무시거든 뭐? 배야만 해 뭐 해야지? 어서 비싸 나이 비꾸는 무시거든 미선? 미선? 기회세요, 둘? 어이, 쟤네 한게 보이세요? 기회세요? 안 아파? 애는 꺼내길래 기가 고민싸 한번 한 거거든? 사람도 두 번도 가뿌리가 아예 간다 보라 눕 넘어길래 북한으로 그러고 나요 기회세요, 둘? 안 아파? 아미들 원투세지 아마 모두 거 탈 거 아직 아직은 고향은 비법 언컷 내기분에 가있어 어마부시한 굴니칼 어나미칼 우퍼껌거리고는 더이세 어마니카? 어마니카 먹어가네 먹어가네 뭐가 반벌리 맞디세 누학벌리 언니 보여널 애들이 보내세 우카 보내 히토하루 온트라운 줄라고 아까 거리 줄 어마무시한 줄 মোবাইলৰ চাৰ্জ নাই চাগে ময়ো কৰিছিলোঁ চুইচ অফ পালোঁ বেছি চিন্তা নকৰিবি পাই যাব দেউতাক ঘৰত নাই এইটো কি চিন্তা কৰিবলগীয়া কথা নহয় এই তই হ'ব যাচোন সোনকালে ভাত পাইগৈ যা মোৰ ভোক লাগিছে মই দোকানলৈ যাওঁ তই নিজে ভাত পাৰি খাগে কি আনিব যাওঁ আলু পিঁয়াজ ঘৰত একোৱেই নাই সেইবোৰকে আনিব হ'ব হ'ব যা কৰ এতিয়াতো লকডাউন চলি আছে মোৰ ভয়ে লাগিব আপুনি এই একো নহয় যা অঁ হে ভগবান বটি ধরা দুঃখ তো ও শেষ কি হবো নি আমার ও মামা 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 টাক মার ও কেলা উনরা ও ও কেন্দ্রা বে এ কোন মাম পিছলে আ মু পিছলে ও গছ কাকর আছে নাম্বার ঠিক গছ কাকর মার টাক মার ও মামা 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 এ কি কইছো ভাইটিকো লৈ যাম বৈ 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 যাওঁ Thank you.
মূলমান্তি হ'ব পাৰে মূলমান্তি আমাক গঠনমূলক সমালোচনা বিচাৰি ভুলবোৰ আঙুলিয়াই দি আমাক আশীৰ্বাদ কৰিব আগবাঢ়ি যাবলৈ ধন্যবাদ সম্পাদক আদিত্য শৰ্মা আমাৰ ছবিখনত তেখেতৰ বহু সহযোগিতাৰ তলত তাতে এই ছবিখন সম্পূৰ্ণ হৈছে গতিকে ভুলবান্তি ক'লে আমি ক্ষমা কৰিছোঁ ধন্যবাদ